পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে মৃদুলা দাস এতিয়া প্ৰধান বাতৰিসমূহ হ'ল হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিকৰ ফলাফলৰ ক্ষেত্ৰত ৰখা পাঁচ নম্বৰ দফা বাতিল কৰা হৈছে বুলি শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৰ ঘোষণা পৰীক্ষাৰ্থীক দিবলগীয়া মাৰ্কশ্বীট সকলো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰযোজ্য ঘোষণা মোদী মন্ত্ৰীসভাত নতুনকৈ অন্তৰ্ভুক্ত কেইবাগৰাকীও মন্ত্ৰীৰ দায়িত্ব গ্ৰহণ বন্দৰ জাহাজ আৰু জলপথ পৰিবহণ শীৰ্ষ বিষয়াৰ সৈতে সৰ্বানন্দ সোণোৱালৰ বৈঠক শ্ৰম প্টেলিয়াম আৰু গেছ মন্ত্যালয়ৰ ৰাজ্যিক মন্ত্ৰী হিচাপে ৰামেশ্বৰ তেলীৰো দায়িত্ব গ্ৰহণ নিবনুৱা যুৱক যুৱতীসকলে এতিয়াৰে পৰা নিয়োগ বিনিময় কেন্দ্ৰত নোযোৱাকৈ অনলাইন ব্যৱস্থাৰে নাম পঞ্জীয়নৰ ৰাজ্য চৰকাৰৰ সিদ্ধান্ত আৰু অসমৰ আজি তিনি লাখ পালি কোভিচিল্ড আৰু চৈধ্য হাজাৰ আঠশ সত্তৰ পালি কোভেক্সিন প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰৰ পৰা গ্ৰহণ চৰকাৰী চীকাকৰণ কেন্দ্ৰসমূহত ওঠৰ বছৰ ঊৰ্ধৰ সকলো লোকৰ বাবে বিনামূলীয়াকৈ কোৱিড নাইণ্টিন প্ৰতিষেধক প্ৰদান অভিযান আৰম্ভ হোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহান জনাইছো শ্ৰোতাসকলক সকলো নীতি নিয়ম পালন কৰাৰ লগতে সাৱধানতাসমূহ মানি চলিবলৈও আমি অনুৰোধ জনাইছো মাস্থ পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক হাত মুখৰ পৰিষ্ণাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক আৰু প্ৰতিষেধক গ্ৰহণ কৰক কোৱিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ শূন্য এক এক দুই তিনি ন সাত আঠ শূন্য চাৰি ছয় অথবা এক শূন্য সাত পাঁচ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ এক শূন্য চাৰিত ফোন কৰিব পাৰিব ৰাজ্যৰ শিক্ষা বিভাগে আজি হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ক্ষেত্ৰত গ্ৰহণ কৰা মূল্যায়ন পদ্ধতিৰ পাঁচ নম্বৰ দফা বাতিল কৰিছে কেইবাটাও ছাত্ৰ সংগঠনৰ সৈতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ আজি হোৱা বৈঠকৰ অন্তত হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত লোৱা হৈছে পাঁচ নম্বৰ দফা বাতিল কৰাৰ ফলত পৰীক্ষাৰ্থীক দিবলগীয়া মাৰ্কশ্বীট সকলো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰযোজ্য হ'ব অৱশ্যে শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত প্ৰয়োজন সাপেক্ষে ভৱিষ্যতে পৰীক্ষা অনুষ্ঠিত হ'ব বুলি শিক্ষামন্ত্ৰী ডাঃ পেগুৱে জানিবলৈ দিয়ে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ সৈতে আজিৰ বৈঠকত আছু এপছু আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃবৃন্দই অংশগ্ৰহণ কৰিছিল শ্ৰম প্টলিয়াম আৰু প্ৰাকৃতিক গেছ দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী হিচাপে আজি ৰামেশ্বৰ তেলীয়ে দায়িত্ব গ্ৰহণ কৰিছে ইয়াৰ পূৰ্বে খাদ্য প্ৰসংস্কৰণ বিভাগৰ ৰাজ্যিক মন্ত্ৰীৰ দায়িত্বত থকা শ্ৰীটেল দপ্তৰ কালি সলনি কৰা হয় টেলিৰ লগতে কিৰেণ ৰিজিজুৱেও কেন্দ্ৰীয় আইন আৰু ন্যায় মন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ কৰে মোদী চৰকাৰে উত্তৰ পূৰ্বাঞ্চলক আগুৱাই নিয়াৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে বুলি শ্ৰীৰিজিজুৱে জানিবলৈ দিয়ে অনাগত দিনত অধিক নিষ্ঠা আৰু সক্ৰিয়তাৰে কাম কৰি যাব বুলিও তেওঁ মন্তব্য কৰিছে ইফালে অনুৰাগ ঠাকুৰে কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্যালয়ৰ লগতে যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্যালয়ৰ মন্ত্ৰী মনসুখ মাণ্ডাভিয়াই স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ কৰিছে সেইদৰে অশ্বিনী বৈষ্ণৱে ৰেল যোগাযোগ তথ্য প্ৰযুক্তি মন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ লগতে জি কিষাণ ৰেড্ডীয়ে সাংস্কৃতিক আৰু পৰ্যটন হৰদীপ পুৰীয়ে পেট্টলিয়াম দপ্তৰ দায়িত্ব আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিছে কেন্দ্ৰীয় পৰিৱেশ আৰু শ্ৰম মন্ত্ৰী হিচাপে ভূপেন্দ্ৰ যাদৱে আনুষ্ঠানিকভাৱে দায়িত্বভাৰ গ্ৰহণ কৰাৰ লগতে খাদ্য প্ৰসংস্কৰণ মন্ত্ৰী হিচাপে পশুপতি কুমাৰ পৰেছে কাৰ্যভাৰ গ্ৰহণ কৰিছে বৈদেশিক মন্ত্যালয়ৰ ৰাজ্যিক মন্ত্ৰী হিচাপে ৰাজকুমাৰ ৰঞ্জন সিং আৰু মীনাক্ষী লেখিয়ে আনুষ্ঠানিকভাৱে দায়িত্ব গ্ৰহণ কৰিছে ইফালে কেন্দ্ৰীয় বন্দৰ জাহাজ আৰু জলপথ মন্ত্যালয়ৰ কেন্দ্ৰীয় মন্ত্ৰী হিচাপে সৰ্বানন্দ সোণোৱালে আজি মন্ত্যালয়ৰ শীৰ্ষ বিষয়াৰ সৈতে এখন বৈঠকত অংশগ্ৰহণ কৰে ৰাজ্যৰ জলসম্পদ আৰু জনসংযোগ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাই আজি নিৰ্বাণ কোকৰাঝাৰ চিকিৎসা মহাবিদ্যালয়লৈ ভাবুকি কঢ়িয়াই অনা গৌৰাং নৈৰ খহনীয়া পৰিদৰ্শন কৰে চিকিৎসা মহাবিদ্যালয় চৌহদৰ নিচেই সমীপতে গৌৰাং নৈয়ে সৃষ্টি কৰা খহনীয়া ৰোধ কৰা সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে বি টি চি সচিবালয়ত শীৰ্ষ বিষয়াৰ সৈতে বৈঠকত মিলিত হয় বৈঠকৰ পাছত শ্ৰীহাজৰিকাই বান ৰোধ কৰাৰ ক্ষেত্ৰত সাময়িক আৰু স্থায়ী দুয়োটা কাৰ্যব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মন্তব্য কৰে বি টি আৰ অঞ্চলত কিমান নৈ উপনৈ আছে আৰু কিমান মথাউৰি আছে তাৰ প্ৰতিবেদন পোন্ধৰ দিনৰ ভিতৰত জমা দিবলৈ বিভাগীয় অভিযন্ত্ৰাক মন্ত্ৰী হাজৰিকাই নিৰ্দেশ দিয়ে আনহাতে বৈঠকত অংশগ্ৰহণ কৰা বি টি চিৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৱে খহনীয়া ৰোধ আৰু বানৰ পৰা স্থায়ী পৰিত্ৰাণ পোৱাৰ লক্ষ্যৰে বিজ্ঞানসন্মতভাৱে পৰিকল্পনা গ্ৰহণ কৰা হ'ব বুলি জানিবলৈ দিয়ে ইফালে উদ্যোগ বাণিজ্য আৰু পৰিবহন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে আজি সম্পূৰ্ণ লকডাউনত থকা মৰিগাঁও জিলাৰ কোৱিড পৰিস্থিতিৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে স্থানীয় বিধায়ক ৰমাকান্ত দেউৰীৰ সৈতে মৰিগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ত এখন পৰ্যালোচনা সভাতো অংশগ্ৰহণ কৰে মৰিগাঁও জিলাৰ সকলো চৰকাৰী বিভাগৰ মুৰববী বিষয়াসকলৰ সৈতে হোৱা বৈঠকত মন্ত্ৰী পাটোৱাৰীয়ে কোৱিডৰ বিৰুদ্ধে জনসাধাৰণৰ মাজত সজাগতা সৃষ্টিৰ ওপৰত গুৰুত্ব দিয়ে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে জল জীৱন মিছনত অন্তৰ্ভুক্ত বিভিন্ন কাৰ্যসূচীৰ অগ্ৰগতি তথা কাৰ্যসূচীসমূহ ৰূপায়ণ সন্দৰ্ভত প্ৰতিখন জিলাৰ বিষয়ৰ সৈতে আজি এখন পৰ্যালোচনা সভাত অংশগ্ৰহণ কৰিছে জনসাধাৰণৰ মাজত খোৱাপানীৰ গুৰুত্বৰ বিষয়ে সজাগতা সৃষ্টিৰ বাবে ল'ব পৰা সকলোবোৰ দিশ সামৰি বিভাগটোৰ বিষয়াসকলৰ সৈতে মন্ত্ৰী দাসে আলোচনা কৰিছে কাজিৰঙাৰ এটা খৰ্গযুক্ত গড় সুৰক্ষা সন্দৰ্ভত আজি কহৰাত অসম গড় সুৰক্ষা টাস্ক ফৰ্ছৰ এখন বৈঠক অনুষ্ঠিত হ'ব অসম আৰক্ষীৰ বিশেষ সঞ্চালকপ্ৰধান জি পি সিঙৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকত গড় সুৰক্ষাৰ ক্ষেত্ৰত ল'বলগীয়া বিভিন্ন কাৰ্যপন্থৰ বিষয়ে আলোচনা কৰা হয় অসম চৰকাৰে দুহেজাৰ পোন্ধৰ চনৰ বাৰ মেত ঘোষিত অসামৰিক সেৱাৰ প্ৰাৰম্ভিক আৰু মূল পৰীক্ষাত সংঘটিত বিসংগতি আৰু অনিয়মৰ অভিযোগ তদন্তৰ বাবে গঠিত আয়োগৰ ম্যাদ বৃদ্ধি কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বি কে শৰ্মাৰ নেতৃত্বত গঠন কৰা এজনীয়া তদন্ত আয়োগৰ ম্যাদ আজিৰে পৰা প্ৰযোজ্য হোৱাকৈ ছমাহৰ বাবে বা প্ৰতিবেদন দাখিল কৰা পৰ্যন্ত বৃদ্ধি কৰা হৈছে এই সন্দৰ্ভত কালি এটা নিৰ্দেশ জাৰি কৰা হয় কামৰূপ মহানগৰ জিলাত কোৱিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত যোৱা নিশা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই শেহতীয়া কোৱিড পৰিস্থিতিৰ পৰ্যালোচনাৰ উদ্দেশ্যে জিলা প্ৰশাসনৰ সৈতে জৰুৰী বৈঠকত মিলিত হোৱাৰ পাছত আজিৰে পৰা কামৰূপ মহানগৰ জিলাত অধিক কঠোৰভাৱে কোৱিড নিয়মাৱলী বলবৎ হৈছে ইয়াৰ লগতে মৰিগাঁও গোৱালপাৰা আৰু কামৰূপ জিলাৰ পৰা কামৰূপ মহানগৰ জিলালৈ থকা প্ৰৱেশ পথসমূহত আন্তঃজিলা যাতায়তৰ ক্ষেত্ৰত থকা নিষেধাজ্ঞা অধিক ফলপ্ৰসূ আৰু কঠোৰভাৱে বলবৎ কৰিবলৈ মহানগৰ আৰক্ষীক নিৰ্দেশ দিয়া হৈছে আনহাতে বিয়লি পাঁচ বজাৰ পাছত কোৱিড নিয়ম ভংগকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ জিলা প্ৰশাসন আৰু মহানগৰ আৰক্ষীক নিৰ্দেশ দিয়া হৈছে ইপিনে স্বাস্থ্যমন্ত্ৰী মহন্তই নিজৰ লগতে পৰিয়ালৰ সুৰক্ষাৰ স্বাৰ্থত কোৱিডৰ নিয়মাৱলী মানি চলিবলৈ মহানগৰৰ বা জিলাবাসীক আহান জনাইছে বজাৰ সময়ত ভিৰ কৰা বা অপ্ৰয়োজনীয়ভাৱে জনসমাগম সৃষ্টি কৰাৰ পৰা নিজকে আঁতৰাই ৰখাৰ লগতে ওঠৰ বছৰ অনূৰ্ধৰ সকলৰ সুৰক্ষাৰ দিশটোৰ প্ৰতি সচেতন হ'বলৈ স্বাস্থ্যমন্ত্ৰীয়ে সকলোকে আহান জনাইছে দেশত বৰ্তমানলৈকে ৰাট্টজোৰা চিটা প্ৰদান অভিযানৰ অধীনত কোৱিড প্ৰতিষেধকৰ ছয়ত্ৰিশ কোটি আঠচল্লিছ লাখৰো অধিক পালি প্ৰদান কৰা হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ে প্ৰকাশ কৰা মতে যোৱা চৌব্বিছ ঘণ্টাত তেত্ৰিছ লাখ একাশী হাজাৰৰো অধিক পালি প্ৰতিষেধক দিয়া হয় ইপিনে দেশত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ সাতান্নব্বৈ দশমিক এক আঠ শতাংশলৈ বৃদ্ধি পাইছে যোৱা চৌব্বিছ ঘণ্টাত চৌৰাল্লিছ হাজাৰৰো অধিক কোৱিড ৰোগী সুস্থ হয় ইয়াকে লৈ দেশত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই দুই কোটি আঠান্নব্বৈ লাখ অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে যোৱা চৌবিছ ঘণ্টাত পঞ্চল্লিছ হাজাৰ আঠশ বিৰান্নব্বৈ জন লোক নতুনকৈ কোৱিড ৰোগত আক্ৰান্ত হোৱা বুলি জানিব পৰা গৈছে দেশত সম্প্ৰতি মুঠ আক্ৰান্তৰ এক দশমিক পাঁচ শূন্য শতাংশ অৰ্থাৎ চাৰি লাখ ষাঠি হাজাৰ সাতশ চাৰিজন চিকিৎসাধীন কোৱিড ৰোগী আছে দেশত দৈনিক সংক্ৰমণৰ হাৰ দুই দশমিক চাৰি দুই আৰু সাপ্তাহিক সংক্ৰমণৰ হাৰ দুই দশমিক তিনি সাত শতাংশলৈ হ্ৰাস পাইছে সেই অনুসৰি বিগত সোতৰ দিন ধৰি দৈনিক সংক্ৰমণৰ হাৰ তিনি শতাংশৰ তলত আছে মন্ত্যালয়ৰ তথ্য অনুসৰি যোৱা চৌব্বিছ ঘণ্টাত কোৱিড নাইণ্টিনত আক্ৰান্ত হৈ আঠশ ওঠৰজন লোকে প্ৰাণ হেৰুৱায় ইয়াকে লৈ দেশত বৰ্তমানলৈ এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা চাৰি লাখ পাঁচ হাজাৰ আঠাইছ হৈছেগৈ দেশত এতিয়ালৈকে বিৰাল্লিছ কোটি বাৱন্ন লাখৰো অধিক কোৱিড নমুনা পৰীক্ষা কৰা হৈছে বুলি মন্ত্যালয়ে প্ৰকাশ কৰিছে আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আৰ নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব কালি অনুষ্ঠিত কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ বিষয়ে ৰাজ্য চৰকাৰৰ মুখপাত্ৰ পীযুষ হাজৰিকাই আজি সদৰি কৰিছে এখন সংবাদমেলত জলসম্পদ আৰু জনসংযোগ মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে কালিৰ কেবিনেটৰ সিদ্ধান্ত অনুসৰি এতিয়াৰে পৰা গাঁওবুঢ়াসকলক গাঁওপ্ৰধান হিচাপে নামকৰণ কৰা হ'ব গাঁওবুঢ়াসকলে ত্ৰিশ বছৰৰ পৰা সৰ্বোচ্চ পয়ষষ্ঠি বছৰলৈ কাৰ্যনিৰ্বাহ কৰিব পাৰিব বুলিও তেওঁ জানিবলৈ দিয়ে আনহাতে চৰকাৰী আৱণ্টনযোগ্য ভূমিত বসবাস কৰা খিলঞ্জীয়া ভূমিহীন লোকসকল ধুমুহা বানপানী আদি প্ৰাকৃতিক দুৰ্যোগত ক্ষতিগ্ৰস্ত হ'লে চৰকাৰীভাৱে তেওঁলোকে পুনৰ সংস্থাপনৰ সুবিধা লাভ কৰিব বুলিও মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে ছিপাঝাৰ সমষ্টিত অৱস্থিত ধলপুৰ শিৱ মন্দিৰক পৰ্যটনস্থলীৰূপে গঢ়ি তুলিবলৈ মন্ত্ৰী কৰ্তৃপক্ষক এশ আশী বিঘা ভূমি প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আনহাতে শদিয়া ট্ৰাইবেল বেলটত স্থায়ীভাৱে বাস কৰা মৰাণ মটক আহোম চুতীয়া আৰু গোৰ্খা সম্প্ৰদায়ৰ লোকসকলৰ বাবে সংৰক্ষিত থাকিব বুলিও মন্ত্ৰী শ্ৰীহাজৰিকাই জানিবলৈ দিয়ে ইফালে নিবনুৱা যুৱক যুৱতীসকলৰ সুবিধাৰ বাবে এতিয়াৰে পৰা নিয়োগ বিনিময় কেন্দ্ৰত নোযোৱাকৈ অনলাইনযোগে নাম পঞ্জীয়ন কৰিব পাৰিব বুলিও তেওঁ প্ৰকাশ কৰিছে অসমে আজি কেন্দ্ৰীয় চৰকাৰৰ পৰা তিনি লাখ পালি কোভিশ্বিল্ড আৰু চৈধ্য হাজাৰ আঠশ সত্তৰ পালি কোভাক্সিন প্ৰতিষেধক লাভ কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি টুইটাৰযোগে এই বিষয়ে প্ৰকাশ কৰে সম্প্ৰতি ৰাজ্যৰ প্ৰতিখন জিলাতে কোৱিড নাইণ্টিনৰ প্ৰতিষেধক প্ৰদান কাৰ্যসূচী অব্যাহত আছে ইপিনে ৰাজ্যখনৰ সাতখন জিলাত সম্পূৰ্ণ কণ্টেইনমেণ্ট জোনৰ ঘোষণা কালিৰে পৰা কাৰ্যকৰী হোৱাৰ পৰিপ্ৰেক্ষিতত প্ৰতিখন জিলা প্ৰশাসনে এই মহামাৰী নিয়ন্ত্ৰণৰ বাবে কঠোৰ পদক্ষেপ লৈছে কালি অসম চৰকাৰৰ কেবিনেট বৈঠকত হোৱা সিদ্ধান্ত অনুসৰি বিভিন্ন জিলাৰ অভিভাৱক মন্ত্ৰীসকলে জিলাসমূহ ভ্ৰমণ কৰি কোৱিড পৰিস্থিতিৰ বুজ লৈছে লখিমপুৰ জিলাত সম্পূৰ্ণ কণ্টেইনমেণ্ট জোন ঘোষণা কৰাৰ পিছৰে পৰা জিলাকেইখন স্বাস্থ্য বিভাগ আৰু আৰক্ষী পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে তৎপৰ হৈ পৰিছে জিলাখনৰ দায়িত্বত থকা মন্ত্ৰী সঞ্জয় কিষাণে আজি লখিমপুৰ জিলা ভ্ৰমণ কৰি সংক্ৰমণ বৃদ্ধি পোৱা অঞ্চলসমূহৰ লগতে কোৱিড কেয়াৰ চেণ্টাৰসমূহ পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ আগত প্ৰকাশ কৰা মতে মুখ্যমন্ত্ৰীয়ে অতি শীঘ্ৰে তেওঁক জিলাখনৰ কোৱিড পৰিস্থিতি সন্দৰ্ভত প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিছে লখিমপুৰ জিলাত যোৱা চৌব্বিছ ঘণ্টাত দুই শতাধিক লোকৰ দেহত এই ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে জিলাখনৰ পানীগাঁও অঞ্চলত যোৱা দুদিনৰ ভিতৰতে এশ সত্তৰজন কভিড ৰোগী চিনাক্ত হৈছে অঞ্চলটোত স্বাস্থ্য বিভাগৰ তেইছটা দলে ৰোগী চিনাক্তকৰণৰ দ্বাৰা ৰোগ নিয়ন্ত্ৰণৰ বাবে চেষ্টা অব্যাহত ৰাখিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ে ইউনিচেফৰ সহযোগত আজি উত্তৰ পূবৰ আঠখন ৰাজ্যৰ সংবাদ মাধ্যমৰ কৰ্মী আৰু স্বাস্থ্যসেৱাৰ প্ৰতিনিধিসকলৰ বাবে এখন কৰ্মশালা অনুষ্ঠিত কৰে এই কৰ্মশালাত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ আঠখন ৰাজ্যৰ প্ৰতিনিধিসকলে অংশ লয় এই কাৰ্যসূচী স্বাস্থ্য বিষয়ক সাংবাদিকতা কৰা কমেও এশ ত্ৰিশগৰাকী সাংবাদিক ডি ডি নিউজ আকাশবাণী আৰু প্ৰেছ ইনফৰ্মেশ্যন ব্যুৰৰ শীৰ্ষ বিষয়াসকলে অংশ লয় অনুষ্ঠানত সমল ব্যক্তিসকলে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত কোৱিড নিয়ন্ত্ৰণৰ ক্ষেত্ৰত সঠিক আচৰণ অৱলম্বনৰ বাবে ৰাইজক সজাগ কৰাৰ ক্ষেত্ৰত সংবাদ মাধ্যমৰ ভূমিকা সন্দৰ্ভত ব্যাখ্যা কৰে আকাশবাণীৰ আঞ্চলিক বাতৰি বিভাগে ৰাজ্যৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ সহযোগত আজি সন্ধিয়া সাত বাজি পঞ্চল্লিছ মিনিটত অলিম্পিক কুইজ শীৰ্ষক এটা কুইজৰ অনুষ্ঠান প্ৰচাৰ কৰিব কুইজৰ অনুষ্ঠানটিৰ সঞ্চালনা কৰিব ক্ৰীড়া বিভাগৰ সঞ্চালক পবিত্ৰৰাম খাউণ্ডে এই অনুষ্ঠানৰ বিজয়ী তিনিগৰাকী প্ৰতিযোগীক ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ তৰফৰ পৰা নগদ ধনেৰে পুৰস্কৃত কৰা হ'ব বি টি আৰ এলেকাত উগ্ৰপন্থী এৰি মূল খুটীলৈ ঘূৰি অহা বড়ো যুৱক যুৱতীসকলৰ স্বনিয়োজনৰ বাবে ৰাজ্য গৃহ বিভাগ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন প্ৰতিষ্ঠান অসমৰ উদ্যোগত আৰু বি টি চিৰ সহযোগত এলানি দক্ষতা বিকাশৰ বাবে প্ৰশিক্ষণ কাৰ্যসূচীৰ আয়োজন কৰা হয় এই কাৰ্যসূচীৰ দ্বাৰা চাৰি হাজাৰ যুৱক যুৱতী আত্মসংস্থাপনৰ বাবে সাজু কৰি তোলা হৈছে এই প্ৰশিক্ষণৰ দ্বাৰা যুৱক যুৱতীসকলক নিৰ্দিষ্ট ক্ষেত্ৰত দক্ষ কৰি জীৱিকা নিৰ্বাহৰ বাবে প্ৰস্তুত কৰি তোলাৰ বাবে চেষ্টা কৰা হয় কাৰ্যসূচীৰ অংশ হিচাপে চিৰাং জিলাত আঠাইছৰ পৰা ত্ৰিছ জুনলৈ ওদালগুৰিত দুই আৰু তিনি জুলাই আৰু বাক্সা জিলাত ছয় আৰু সাত জুলাইত এই কাৰ্যসূচী অনুষ্ঠিত হয় প্ৰশিক্ষণ কাৰ্যসূচীত পশুপালন কৃষি উদ্যান শস্য মীন পালন হাঁহ কুকুৰা পালনকে ধৰি বিভিন্ন বিষয়ত প্ৰশিক্ষণ দিয়া হয় শিৱসাগৰ ছোৱালী কলেজৰ সাতাৱন্ন সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে আজি মহাবিদ্যালয়ৰ ক্তৃপক্ষই অনলাইনৰ জৰিয়তে এখন ৱেবিনাৰ অনুষ্ঠিত কৰে কোৱিড নাইণ্টিন অতিমাৰী আৰু ভাৰতীয় অৰ্থনীতি শীৰ্ষক এই ৱেবিনাৰখনত অৰ্থনীতিবিদ ৰাম দেশপাণ্ডে মূল বক্তা হিচাপে অংশগ্ৰহণ কৰে ইপিনে মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱসৰ পৰম্পৰাগত কাৰ্যসূচীৰ অংশবিশেষ হিচাপে পুৱাৰ ভাগত মহাবিদ্যালয়ৰ পতাকা উত্তোলনৰ পাছতেই জিলাখনৰ উপায়ুক্ত বিষ্ণু কোমল বৰাই নতুনকৈ প্ৰকাশিত নিউজ লেটাৰখন আনুষ্ঠানিকভাৱে উন্মোচন কৰে ৰাজ্যত কভিডৰ পৰা আৰোগ্যৰ হাৰ চৌৰান্নব্বৈ দশমিক ছয় চাৰি শতাংশলৈ বৃদ্ধি পাইছে যোৱা চৌব্বিছ ঘণ্টাত তিনি হাজাৰ এশ ছয়ত্ৰিছজন কভিড ৰোগীক চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হয় ইয়াকে লৈ ৰাজ্যত বৰ্তমানলৈকে আৰোগ্য হৈ উঠা কভিড ৰোগীৰ সংখ্যাই চাৰি লাখ ছয়ানব্বৈ হাজাৰ অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে এই সময়ছোৱাত দুহেজাৰ দুশ ঊনানব্বৈ জন লোক নতুনকৈ এই ৰোগৰ দ্বাৰা আক্ৰান্ত হয় সংক্ৰমিতসকলৰ ভিতৰত এশ একাশীজন কামৰূপ মহানগৰ জিলাৰ লোক সেই অনুসাৰে কালিৰ দিনটোত সংক্ৰমণৰ হাৰ আছিল দুই দশমিক দুই পাঁচ শতাংশ ৰাজ্যত সম্প্ৰতি বাইছ হাজাৰ চৌবিছজন সক্ৰিয় কোৱিড ৰোগী আছে ইপিনে কালিৰ দিনটোত কোৱিড আক্ৰান্ত হৈ ছাব্বিছজন লোকে প্ৰাণ হেৰুৱায় ইয়াকে লৈ ৰাজ্যত এতিয়ালৈকে এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা চাৰি হাজাৰ সাতশ তিয়াল্লিছ হৈছেগৈ হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিকৰ ফলাফলৰ ক্ষেত্ৰত ৰখা পাঁচ নম্বৰ দফা বাতিল কৰা হৈছে বুলি শিক্ষামন্ত্ৰী ডাঃ ৰনোজ পেগুৰ ঘোষণা পৰীক্ষাৰ্থীক দিবলগীয়া মাৰ্কশ্বীট সকলো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰযোজ্য ঘোষণা মোদী মন্ত্ৰীসভাত নতুনকৈ অন্তৰ্ভুক্ত কেইবাগৰাকীও মন্ত্ৰীৰ দায়িত্ব গ্ৰহণ বন্দৰ জাহাজ আৰু জল পৰিবহণ শীৰ্ষ বিষয়াৰ সৈতে সৰ্বানন্দ সোণোৱালৰ বৈঠক শ্ৰম প্টেলিয়াম আৰু গেছ মন্ত্যালয়ৰ ৰাজ্যিক মন্ত্ৰী হিচাপে ৰামেশ্বৰ তেলীৰো দায়িত্ব গ্ৰহণ নিবনুৱা যুৱক যুৱতীসকলে এতিয়াৰে পৰা নিয়োগ বিনিময় কেন্দ্ৰত নোযোৱাকৈ অনলাইনযোগে নাম পঞ্জীয়নৰ ৰাজ্য চৰকাৰৰ সিদ্ধান্ত আৰু অসম আৰু তিনি লাখ পালি কোভিচিল্ড আৰু চৈধ্য হাজাৰ আঠশ সত্তৰ পালি কোভাক্সিন প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰৰ পৰা গ্ৰহণ এতিয়া আঞ্চলিক বাতৰি ইমান অতি অন্ত পৰিল